এয়া আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ। এতিয়াৰ নিবেদন কৰোণা সজাগতা সম্পৰ্কীয় বিশেষ অনুষ্ঠান প্ৰতিৰোধ। আগবঢ়াইছে মানস প্ৰতিম শৰ্মা আৰু অৰুণিমা গোস্বামীয়ে, সহযোগী অপূৰ্ব মালী। আমাৰ প্ৰতিৰোধ অনুষ্ঠানলৈ আদৰণি জনালোঁ। আমি অসমত অনুষ্ঠান আৰম্ভ কৰোঁ। হয়, অসমত আজি পুনৰ 40 কোভিড-19 আক্ৰান্ত হৈছে। ইয়াৰ ভিতৰত 31 যোৰহাটৰ, 3 ধেমাজিৰ, 2 বিশ্বনাথ আৰু ধুবুৰী জিলাৰ আৰু 1 লখিমপুৰ আৰু ডিব্ৰুগড়ৰ লোক। ইয়াকে লৈ আক্ৰান্তৰ মুঠ সংখ্যা 4,158 হৈছে। ইয়াৰ ভিতৰত সুস্থ হৈ উঠিছে 1,960 আৰু চিকিৎসাধীন হৈ আছে 2,187, মৃত্যু হৈছে 8। কালিৰ দিনটোতে অসমত 218 লোক কোভিড-19 আক্ৰান্ত হৈছিল আৰু 155 কালি চিকিৎসালয়ৰ পৰা সুস্থ হোৱাৰ বাবে অব্যাহতিও দিয়া হৈছিল। এয়া অসমৰ তথ্য। আৰু ভাৰতত এতিয়ালৈ 3,32,000 লোক আক্ৰান্ত হৈছে আৰু যোৱা 24 ঘণ্টাত 11,500 নতুনকৈ আক্ৰান্ত হৈছে। মুঠ চিকিৎসাধীন 1,50,000ৰো অধিক, সুস্থ হৈ উঠিছে 1,70,000 লোক। সুস্থ হোৱাৰ হাৰ 50% অধিক হৈছে সম্প্ৰতি ভাৰতত, কিন্তু মৃত্যু হৈছে 9,520 লোকৰ। আৰু কেৱল মহাৰাষ্ট্ৰত 1,05,383 লোক আক্ৰান্ত হৈছে, সৰ্বাধিক আক্ৰান্ত ভাৰতৰ ভিতৰত। আৰু ইয়াৰ পাছতে আছে তামিলনাডু, 42,687 আক্ৰান্ত। তাৰ পাছত আছে দিল্লী, 38,958 আক্ৰান্ত হৈছে দিল্লীত। গতিকে ভাৰতৰ আক্ৰান্তৰ সংখ্যা দিনে দিনে বৃদ্ধি পাইছে। কালিৰ দিনটোতো প্ৰায় 11,500 লোক আক্ৰান্ত হৈছে ভাৰতত। হয়, আৰু সমগ্ৰ বিশ্বত এতিয়ালৈ 79,98,006 লোক আক্ৰান্ত হৈছে, মৃত্যু হৈছে 4,35,697 আৰু সুস্থ হৈ উঠিছে 41,29,371 লোক। সৰ্বাধিক আক্ৰান্ত হৈছে আমেৰিকাত, 21,62,000, ব্ৰাজিলত 8,67,000 অধিক, ৰাছিয়াত 5,28,000 অধিক আৰু তাৰ পাছতে ভাৰতত। আমি এটা টেলিফোনত সংযুক্ত হৈছোঁ অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালক শ্ৰীযুত বিষ্ণু মোহন বৰা ডাঙৰীয়াৰ সৈতে আমি তেখেতৰ সৈতে কিছু কথা পাতোঁ। হেল্ল' হেল্ল' হয়, আপোনাক পুনৰ প্ৰতিৰোধ অনুষ্ঠানলৈ আদৰণি জনালোঁ। এই পোনপ্ৰথমে জানিব বিচাৰিছোঁ, এই সময়ছোৱাত ৰাজ্যৰ শিল্পীসকলৰ বাবে, উন্নয়নৰ বাবে আপোনালোকে কি ধৰণৰ আঁচনি গ্ৰহণ কৰিছে, এই বিষয়ে জনাব নেকি? মই আগতেও আপোনালোকৰ লগত দুই এষাৰ কথা পাতিছিলোঁ। এতিয়াতো প্ৰায় আমাৰ অফিচ সকলো খুলিলে। এই ৰিচেণ্টলি আমাৰ অসম চৰকাৰে কেবিনেট ডিচিশ্যন এটা লৈছিলে যে অসমৰ যিসকল পৰম্পৰাগত কলাশিল্পী আছে তেখেতসকলক এটা আৰ্থিক সাহাৰ্য দিব। এপ্ৰিল মে জুন 2,000 কৰি পেলাই এপ্ৰিল 2,000, মে 2,000, জুন 2,000, তাৰমানে 6,000 তেওঁলোকে পাব। সেইমতে আমি আগবাঢ়িছোঁ, আমাৰ কাম কাজখিনি হৈ আছে। আমি বোধহয় অহা কাইলৈ বা পৰহিলৈ ভিতৰত এডভাৰটাইজমেণ্ট ওলাই যাব। আৰু আমি পৰম্পৰাগত কলা, যি পৰিৱেশ্য কলা অৰ্থাৎ পাৰফৰ্মিং আৰ্ট, আমাৰ পৰম্পৰাগতখিনি সকলোকে আমি সামৰিব নোৱাৰোঁ এইটো আঁচনিৰ অধীনত এজ পাৰ ডাইৰেকশ্যন ইনষ্ট্ৰাকশ্যন। তাৰ ভিতৰত আমি কিছুমান কলা আমি বাছি লৈছোঁ, যেনে ঢুলীয়া, কামৰূপীয়া ঢুলীয়া, নাগৰা নাম, ঠেপা ঢোল, কালিয়া, ওজাপালি, ব্যাস বৰ শুকনানী দুইটা, বেণ্ড পাৰ্টি, কামৰূপী লোকগীত, দেওধানী, তাৰপিছত অসমৰ সকলো জনগোষ্ঠীৰ বিহু বা অন্যান্য পৰম্পৰাগত জনজাতীয় পৰিৱেশ্য, পৰম্পৰাগত বা জনজাতীয় পৰিৱেশ্য কলা, নৃত্য গীত, পুতলা নাচ, আৰু আপোনাৰ জিকিৰ আৰু জাৰি, খোল, মুখা শিল্প, এই সকলো প্ৰায় 24-25 আমি কলা আমি বাছি পেলাই আমি এক অনলাইন, দেই এইবাৰ আমি খালি অফলাইনত বহুত দিন লাগি যায়তো, গতিকে অনলাইন আমি কৰি আছোঁ। আমি কাইলৈ বা পৰহিলৈ ভিতৰত আমি এডভাৰটাইজমেণ্ট কৰিম আৰু ঠিক সেইদৰে তেওঁলোকে আমাক এপ্লাই কৰিব পাৰিব। আৰু কৰাৰ পিছত আমি অতি শীঘ্ৰে, আমি এই মাহৰ ভিতৰতে কামখিনি আমি প্ৰায় 28-29 মানত আমি লাষ্ট ডেট দিম আৰু জুলাই 15 বা জুলাই মাহৰ ভিতৰতে যাতে তেওঁলোকে এই সাহাৰ্যটো পায় সেইকাৰণে আমি চেষ্টা কৰি আছোঁ। হয়, আৰু দ্বিতীয়তে ধৰক এতিয়া যদিও আনলক ওৱান আৰম্ভ হৈছে কিন্তু ইয়াত সংক্ৰমণৰ ঘটনা মানে পজিটিভ অব্যাহত আছে, আমি পাই আছো। এনেকুৱা পৰিৱেশত এতিয়া সাংস্কৃতিক সঞ্চালকৰ অধীনত যিবোৰ কাম কাজ থাকে, ধৰক বাহিৰৰ সাংস্কৃতিক অনুষ্ঠান আদি বা কাৰ্যসূচী আদি যিবোৰ পূৰ্বে আয়োজন কৰিছিলে, এইবোৰ কেতিয়াকৈ আৰম্ভ কৰিব, স্বাভাৱিক অৱস্থালৈ কেতিয়া গতি কৰিব? এইটো এটা খুব ধুনীয়া প্ৰশ্ন সুধিছে আপুনি।
কথাটো হল কি যে এদিনটো আৰম্ভণি কৰিব লাগিব আৰু আমি লাহে লাহে কভিডৰ লগতেই জীয়াই থাকিব শিকিব লাগিব। আমি যিসকল যিবিলাক প্ৰটকল চৰকাৰৰ স্বাস্থ্য বিভাগে হওক বা ভাৰত চৰকাৰ বা অসমৰ স্বাস্থ্য বিভাগ বা বিভিন্ন ধৰণৰ স্বাস্থ্যৰ লগত জড়িত অৰ্গেনাইজেশ্যন ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন যিবিলাক প্ৰটকল দিছে সেই প্ৰটকলবিলাক মানি চলিব লাগিব। আমি কোনো ধৰণৰ খৰখেদাও কৰিব নালাগে। আমি ক'তো খুব জনসমাগম অনুষ্ঠিত কোনো আমাৰ যিসকল মানুহৰ যে এটা স্বভাৱ আছে যে কোনো মতলব নোহোৱাকৈ ঘূৰি ফুৰে মানুহবিলাকে এনেকুৱা ধৰণৰ আমি সেইবিলাক কাৰ্যৰ পৰা বিৰত থাকিব লাগিব। যিমান এচেঞ্চিয়েল কামত আমি ওলাই যাবই লাগিব। আমি হস্পিটেল এখনত যাব লাগিব, ধৰক বেংকত কেতিয়াবা যাবলগীয়া হ'ব পাৰে, বজাৰ সমাৰ কৰিব, সেইখিনি কামৰ বাহিৰত যাতে আমি মিছামিচিকৈ মানে এনেই য'তে ত'তে ঘূৰা ঘূৰি আগৰ যেতিয়া স্বাভাৱিক এটা অৱস্থা আছিলে মাৰ্চৰ আগত ঠিক তেনেকুৱা ধৰণৰ যে আমি নকৰোঁ কেইমাহমানলৈ সেইখিনি আমি ৰখা আমি চাব লাগিব। আৰু আমাৰ যেনেকে সাংস্কৃতিক অনুষ্ঠানবিলাকৰ লাহে লাহে আমি বনাই আছো কি ধৰণে ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি পেলাই আমি কেনেকে সাংস্কৃতিক কাৰ্যসূচী এটা আগবঢ়াই নিব পাৰোঁ, আমি সেই তেনেকুৱা ধৰণৰ আমি কিছুমান কণ্ডিশ্যন বনাই আছো। আৰু এতিয়াও মই ভাবোঁ যে এজ ফৰ এক্সাম্পল গুৱাহাটীতে দুই তিনিটা ভিতৰত যে কণ্টেক্ট ট্ৰেচিঙো কৰিব পৰা নাই, ট্ৰেভেল হিষ্ট্ৰীও নাই, ঠিক তেনেকুৱা ধৰণৰ কি কয় ওলাই আছে মানে হিষ্ট্ৰী ওলাই আছে, পেচেণ্টছ ওলাই আছে, গতিকে আমি চাওঁ। আমি মই এটা আশা কৰিছোঁ, আই এম ভেৰি অপ্টিমিষ্টিক যে আমাৰ নৰ্থ ইষ্টত বিশেষকৈ অসম বা বাকী কেইখন ৰাজ্যত আমি 25 জুনমানৰ পিছৰ পৰা আমি এটা ভাল ফলাফল আশা কৰিব পাৰোঁ। আৰু ভাল ফলাফল আহিলেই লগে লগে বাকী আমাৰ যিখিনি কাম সেই কামখিনিও আমাৰ সাংস্কৃতিক জগতৰ যিখিনি কাম সেই কামখিনি আমি কৰি যাব পাৰিম। কিন্তু আমি ইতিমধ্যেই ধৰক এতিয়া আপোনাক মই অলপ আগতে ক'লো পৰম্পৰাগত কলাশিল্পী সাহায্য আঁচনি কামবিলাক আমি আৰম্ভ কৰোঁ অনলাইন কৰি দিছোঁ, ধৰক অনলাইন কৰিলেও কামখিনি হৈ থাকিব। ধৰক আমি এটা বেলেগ এটা পদ্ধতি লৈ লৈছোঁ অনলাইনত, আগতে অফলাইনত আহি আছিলে, এতিয়া আমি অনলাইনত কৰি আছো, আমি অল্টাৰনেট উলিয়াই থাকিম। আৰু এতিয়া আমি শিল্পী পেঞ্চনৰ কাৰণে আমি ইতিমধ্যে এডভাৰ্টাইজমেণ্ট দি দিলোঁ, 25 জুন শেষ আমি দিছোঁ, তেওঁলোকৰ সেইখিনি আহিলেও আমি বাছনি প্ৰক্ৰিয়া আৰম্ভ কৰিম। আৰম্ভ কৰি আমাৰ মানে যিখিনি কাম কেলেণ্ডাৰ ইভেণ্ট যিখিনি আছে সেইখিনি আমি কৰি যাম। আৰু যি সাংস্কৃতিক কাৰ্যসূচী যিখিনি আমি যিধৰণে আমি আগতে অনুষ্ঠিত কৰিছোঁ এইটো কথা সঁচা কথা ফেক্ট যে আমি কৰিব পৰা নাই এতিয়ালৈকে বিকজ অফ দ্য আউটব্ৰেক অফ কভিড-19, কিন্তু আমি সেইখিনিও কৰিম। খালি অকণমান চাইছোঁ যাতে হাম কাটকচোন অকণমান, এনেকুৱা এটা আমি আশাবাদী, উই আৰ ভেৰি অপ্টিমিষ্টিক। নিশ্চয় শ্ৰীযুত বৰডাঙৰীয়া, আপোনালোক ধন্যবাদ। আমি আশাবাদী পৰিস্থিতি পুনৰ স্বাভাৱিক হওক আৰু আপোনাৰ অধীনত বিভাগৰ কাম কাজ পূৰ্বৰ দৰে পূৰ্ণগতি লাভ কৰক। ধন্যবাদ সাংস্কৃতিক বিভাগৰ তৰফৰ পৰা জনালে যে শিল্পীসকলক পেঞ্চন মানে এককালীন সাহায্যৰ লগতে পেঞ্চনৰ বাবেও ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু সাহায্যৰ ক্ষেত্ৰত দুই এদিনতে বিজ্ঞাপন প্ৰকাশ পাব। আমি যদি এতিয়া আমি ভাৰতৰ কথাখিনি আমাৰ শ্ৰোতাসকলক আগবঢ়ালোঁ, এই ক্ষেত্ৰত আন এক তথ্য আমি শ্ৰোতাসকলক দিবলৈ বিচাৰিছোঁ যে কভিড-19 মানে কৰোণা ভাইৰাছৰ য'ৰ উৎপত্তিস্থল আছিলে চীনৰ বুহান, সেই চীনৰ পৰা এক তথ্য আহিছে যে তাত চীনৰ বেইজিঙৰ এখন বজাৰত কালি 57 ব্যক্তিৰ দেহত পুনৰ কভিড-19 কৰোণা ভাইৰাছৰ ইনফেকশ্যন হোৱাৰ তথ্য পোৱা গৈছে। আৰু তেওঁলোকে এইটো সন্দেহ কৰিছে যে এইটো দ্বিতীয় পৰ্যায়ৰ চীনত দ্বিতীয় পৰ্যায়ৰ কভিড-19 আৰু পুনৰ জাগৃত হোৱাৰ দৰে সম্ভাৱনা ব্যক্ত কৰিছে আৰু কিছুমান তেওঁলোকে তাত মানে প্ৰতিৰোধমূলক ব্যৱস্থা ইতিমধ্যে চীনৰ চৰকাৰে ইতিমধ্যে গ্ৰহণ কৰিছে। তাৰোপৰি আন এক তথ্য হ'ল যে WHO বিশ্ব স্বাস্থ্য সংস্থাৰ তৰফৰ পৰা এই তথ্য প্ৰচাৰ কৰা হৈছে যে পূৰ্বতে যিসমূহ আমাৰ চিণ্ড্ৰম আছিলে কভিড-19 ক্ষেত্ৰত তাৰ সৈতে আৰু দুটা নতুন বস্তু সংযোগ হৈছে। এটা হ'ল যে গোন্ধ নাপাওঁ আৰু দ্বিতীয় হ'ল খাদ্য খাবলৈ আগ্ৰহ নথকা, স্বাদশক্তি আমাৰ হেৰাই যায়। এই দুবিধ কভিড-19 ৰোগৰ লক্ষণ হ'ব পাৰে বুলি বিশ্ব স্বাস্থ্য সংস্থাই প্ৰকাশ কৰিছে। ঘ্ৰাণ আৰু স্বাদশক্তি হ্ৰাস পায় বা হেৰাই যায় এই কথা প্ৰকাশ কৰিছে। আৰু লগতে বিশ্ব স্বাস্থ্য সংস্থাই এই কথা কৈছে যে গ্ৰীষ্মকাল বা গৰমৰ প্ৰকোপ বৃদ্ধি হ'লে কভিড-19 প্ৰাদুৰ্ভাৱ হ্ৰাস পাব বুলি বাৰে বাৰে আচলতে প্ৰচাৰ হৈ আছে। এই ধাৰণা সমূলি ভ্ৰান্ত, কিয়নো গৰম দেশসমূহতো ইয়াৰ প্ৰকোপ দেখা গৈছে। গতিকে হাত পৰিষ্কাৰকৈ ধুই থাকক, মুখ চকু নাক স্পৰ্শ কৰি নাথাকিব আৰু সকলো পৰিষ্কাৰ পৰিচ্ছন্নতাৰ নিয়মাৱলী মানি চলক, তেতিয়াহে হয়তো
এই রোগৰ প্ৰাদুৰ্ভাৱ হ্ৰাস কৰিব পৰা যাব এই কথা বিশ্ব স্বাস্থ্য সংস্থাই পুনৰবাৰ প্ৰকাশ কৰিছে আৰু হয় আমি বাঘজানৰ তথ্য আমি যে কালি জনাইছোঁ যে বাঘজানৰ অসমৰ মুখ্যমন্ত্ৰী আৰু পেট্ৰলিয়াম মন্ত্ৰী গৈছিলে আজি অল ইণ্ডিয়া লিমিটেডৰ তৰফৰ পৰা লাভ কৰা তথ্য অনুসৰি সেনাবাহিনীয়ে অগ্নি নিৰ্বাপনৰ এই অভিযানত কৰ্তৃপক্ষক সহযোগিতা আগবঢ়াই আছে হয় আমি যোগ দিৱসৰ বিষয়ে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস এই মাহৰ 21 তাৰিখে আছে আমি এই বিষয়ে কথা পাতি আছিলোঁ আমি এতিয়া আমি যোগৰ বিষয়ে কথা পাতিম তাৰ পূৰ্বে আমি টেলিফোনত সংযুক্ত হৈছোঁ হয় হয় আমি এতিয়া টেলিফোনত সংযুক্ত হৈছোঁ কোকৰাঝাৰ জিলাৰ উপায়ুক্ত শ্ৰীযুত ভাস্কৰ ফুকন দেৱৰ সৈতে হেল্ল' হেল্ল' হয় আপোনাক আমাৰ পুনৰ অনুষ্ঠানলৈ আদৰণি জনালোঁ হয় নমস্কাৰ আমি অতি চমুকৈ আপোনাৰ পৰা জানিব বিচাৰিছোঁ এই কোভিড নাইণ্টিনৰ সময়ছোৱাত এতিয়া বহিৰাজ্যৰ পৰা যুৱক যুৱতী অসমলৈ উভতি আহিছে নিশ্চয় আপোনাৰ জিলাখনলৈ ঘৰৰ পৰা ঘৰলৈ উভতি আহিছে এই ধৰণৰ কথা এতিয়া তেওঁলোকৰ বাবে ইয়াত কি ধৰণৰ কাৰ্যব্যৱস্থা গ্ৰহণ কৰিছে যে তেওঁলোকে স্বাৱলম্বী হৈ উঠিব পাৰে এই সময়ছোৱাত কাম কাজ কৰি থাকিব পাৰে মই এই আপোনাক এটা কথা মানে জনাব বিচাৰো যে আপুনি বহিৰাজ্যৰ পৰা যিসকল ইয়াত ব্যক্তি ইয়াত অসমলৈ ঘূৰি আহিছে আৰু ধৰক ট্ৰেইনেদিও আহিছে বাছেদিও আহিছে আমাৰ কোকৰাঝাৰ স্থিত যিখিনি ব্যক্তি তেখেতসকলৰ বিষয়ে মই ক'ম আৰু তাৰ আগতে কিন্তু এটা কথা কওঁ মানে অসম এটা বহুত এটা ভাল এটা সুন্দৰ এটা মানে পদক্ষেপ লৈছে আপোনাকে আপোনালোকে নিশ্চয় গম পাইছেই চাগে বিজ্ঞাপনো তাৰ দিয়া হৈছে আসাম কেছ বোলা এটা এটা পদক্ষেপ লৈছে যাৰ দ্বাৰা নেকি আমাৰ বহিৰাজ্যত যিখিনি ধৰক এতিয়া যুৱক এতিয়া বৰ্তমান চাকৰি কৰি আছে হেল্ল' হয় হয় আমি শুনিছোঁ সেই যুৱকসকলৰ কাৰণে 3,000 টকাকৈ প্ৰতিমাহে 2,000 টকাকৈ চৰকাৰে এখন আঁচনিও ইতিমধ্যে তৈয়াৰ কৰিছে আৰু যাৰ দ্বাৰা নেকি ধৰক আমাৰ কেৰেলা বা তামিলনাডু বা মহাৰাষ্ট্ৰ যিবিলাক ৰাজ্যত আমাৰ যিবিলাক প্ৰদেশত আমাৰ ল'ৰাবিলাকে কাম কৰি আছে তেখেতসকলে যাতে এতিয়া ধৰক চাকৰি কাম যদি তেওঁলোকৰ বন্ধ হৈছে তাতে এটা সকাহ দিবলৈ তেখেতসকলৰ কাৰণে 2,000 টকাকৈ এটা চৰকাৰে আসাম কেছ বোলা এটা মানে পদক্ষেপ লৈছে আৰু তাৰ দ্বাৰা আমি ইতিমধ্যে আমাৰ সেই আসাম কেছৰ থ্ৰুৱেদিও আমি যথেষ্টখিনি মানে যুৱকক আমি সহায় কৰিবলৈ সক্ষম হৈছোঁ প্ৰায় 12,298 জন ব্যক্তিৰ মানে আমি এপ্লিকেশ্যন আমি পাইছোঁ আৰু সেই এপ্লিকেশ্যনবিলাক আমি একচুৱেলি আমাৰ চক্ৰ বিষয়ৰ থ্ৰুৱেদি আমি ডিছপ'জ কৰি পেলাই আমি আকৌ গভৰ্ণমেণ্টৰ ঘৰলৈ পঠিয়াব লাগে অনলাইন আৰু গভৰ্ণমেণ্টে যদি এপ্লিকেশ্যনবিলাক সঠিক আমাৰ ভেৰিফাইড হয় তেতিয়া তেওঁলোকক 2,000 টকাকৈ দিয়ে সেইখন সেইটো আঁচনি এটা চলিয়ে আছে সেইটো আঁচনিয়ে মানে এনেকুৱা ধৰণৰ যে যিখিনি বহিৰাজ্যত আমাৰ যুৱকসকল আছে যিসকলে নেকি ধৰক ঘূৰি অহা নাই তেওঁলোকক এটা ৰিলিফ এটা দিয়াৰ বাবে সেইটো এটা কাৰ্যসূচী চলিছে সেইটোৰ উপৰিও যিখিনি ঘূৰি আহিলে ধৰক আপুনি আপোনাৰ যিটো প্ৰশ্নটো তাৰমানে যিটো ঘূৰি আহিলে আৰু সেই ঘূৰি অহা ভালে সংখ্যক যুৱক আমাৰ বৰ্তমান কোকৰাঝাৰ নিজৰ নিজৰ ঘৰত তেওঁলোক গ'ল আৰু তেওঁলোকৰ কাৰণে ইতিমধ্যে আমি ইয়াত আমি এটা ব্যৱস্থা কৰিছোঁ যে আমাৰ যিটো MGNREGA বোলা যিটো আঁচনি আছে আৰু বিশেষকৈ দেখা যায় এইবিলাক সৰহসংখ্যক লোক আমাৰ গ্ৰাম্য অঞ্চলৰে যুৱক আৰু তেখেতসকলৰ কাৰণে আমি MGNREGAৰ দ্বাৰা আমি তেখেতসকলক মানে বিভিন্ন যি আমাৰ গ্ৰাম্যোন্নয়ন বিভাগৰ যিবিলাক আঁচনি চলি আছে MGNREGAৰ থ্ৰুৱেদি তেখেতসকলকো আমি MGNREGAৰ থ্ৰুৱেদি তাত সেই জব কাৰ্ড দিবলৈ তেখেতসকলক মানে মানে তেওঁলোকক মানে সংস্থাপন দিয়া এটা ব্যৱস্থা মানে আমাৰ ইয়াত আয়োজন কৰা হৈছে আৰু তাৰ কাৰণে আমি বস্তুটো মানে পৰিকল্পনাটো আমাৰ সঠিক হোৱাৰ কাৰণে আমি ইতিমধ্যে আমি এলানি আমি মানে মিটিঙো আমি আয়োজন কৰিলোঁ য'ত নেকি বেংকৰ মেনেজাৰৰ পৰা আৰম্ভ কৰি BDO বিভিন্ন ব্যক্তি তাত উপস্থিত আছিল আৰু আনকি আমাৰ সন্মানীয় মন্ত্ৰী মহোদয়া প্ৰমীলাৰাণী ব্ৰহ্ম বাইদেউ তেখেতো আছিল এইখন মিটিঙত আৰু লিড বেংক মেনেজাৰ আছিল আমাৰ ইয়াত যিজন লিড বেংক মেনেজাৰ ষ্টেট বেংকৰ মেনেজাৰো আছিল আৰু BDOসকলো আছিল আমি প্ৰথমতে BDOসকলক আমি ক'লোঁ যে নিজৰ নিজৰ এলেকাত তেখেতসকলে যাতে যি যি ব্যক্তি আহিছে যি যি যিসকল যুৱক আহিছে তেখেতসকলৰ সুন্দৰকৈ তেখেতসকলৰ ডাটাটো কালেক্ট কৰিবলৈ কৈছোঁ ডাটাটো কালেক্ট কৰি তেখেতসকলক এইটো এটা মানে হেৰি এৱেৰনেছ এটা মানে সজাগতা এটা আনিব লাগে যে তেখেত বিভিন্ন আঁচনিৰ কামত তেওঁলোকো মানে চামিল হ'ব পাৰে বিশেষকৈ দেখা যায় যে আমাৰ অসমৰ যিসকল যুৱক দক্ষিণতে আছে বা আমাৰ উত্তৰ প্ৰদেশ বা মহাৰাষ্ট্ৰত আছে কিছুমান তাৰ মাজত দেখিছোঁ খুব ভাল মানে পেইণ্টিং কৰা বা মেচন তেনেকুৱা ধৰণৰ ভাল ভাল স্কিল
লেবাৰ বহুত আছে তাৰমানে সেই মানুহখিনি আমাৰ ইয়াতো আমাৰ আমাৰ বৰ্তমান কোকৰাঝাৰ স্থিত যিসকল যিবিলাক আমাৰ আঁচনি আছে তাতো সুন্দৰভাৱে তেখেতসকলক কামত নিয়োজন কৰাকৈ আমাৰ বিডিঅ'সকলক আমি প্ৰথমতে ডাটাটো বনাব দিলোঁ আৰু ডাটাটো বনোৱাৰ পিছত তেখেতসকলৰ ওচৰত গৈ পেলাই তেখেতসকলৰ যদি ইচ্ছুক এম জি এনেগাৰ অধীনত চামিল হ'বলৈ তেওঁলোকক আমি জব কাৰ্ড দিয়া ইতিমধ্যে ব্যৱস্থা কৰিলোঁ আৰু জব কাৰ্ডখন দিলেওতো নহ'ব তেওঁলোকৰ একাউণ্ট থাকিব লাগিব তেওঁলোকৰ নিশ্চয় একাউণ্ট আছে কিন্তু কিন্তু কিছু ক্ষেত্ৰতো একাউণ্ট নাথাকিলে সেইকাৰণে আমি বেংকৰ যিজন লিংক বেংক মেনেজাৰ আৰু বা এছ বি আই মেনেজাৰ বিভিন্ন বেংকৰ বিষয়াসকলক আমি মাতিছিলোঁ যাতে এই বেংকত সেই একাউণ্ট খোলা প্ৰক্ৰিয়াটো যাতে খৰতকীয়াকৈ হয় আৰু যাতে কোনো অসুবিধা যাতে নহয় তেনেকৈ আমি আমাৰ যিসকল যুৱক অসমৰ বাহিৰৰ পৰা ইয়ালৈ আহিলে তেখেতসকলৰ কাৰণে আমি যাতে তেখেতসকলে বিশেষ একো অসুবিধাত ইয়াত নুভোগে তাৰ কাৰণে এই ব্যৱস্থা আমি আৰম্ভ কৰিছোঁ হয় আৰু আৰু কোৱাৰেণ্টিন কেন্দ্ৰসমূহ কিদৰে মানে পৰিচালিত হৈছে এই বিষয়ে অতি চমুকৈ জনাব নেকি মই কৈ আছোঁ মই আপোনাক কৈছোঁ আপোনাক আপুনি ইতিমধ্যে গম পাইছেই চাগে যে কোকৰাঝাৰত আমাৰ পোনপ্ৰথমে আমাৰ ইয়াত জোনেল স্ক্ৰিনিং চেণ্টাৰ এটা আছিল অৰ্থাৎ অসমত তেনেকৈ পাঁচটা জোনেল স্ক্ৰিনিং চেণ্টাৰ আছিল আৰু কোকৰাঝাৰতো এটা আছিল অৰ্থাৎ আমি নখন জিলাৰ নামনি অসমৰ নখন জিলাৰ লোকসকল যেতিয়া শ্ৰীৰামপুৰ গেটত পৰা নামি আহে শ্ৰীৰামপুৰ গেটেদি আহে যেতিয়া ৰাস্তাদি তেতিয়া আমি তেখেতসকলক আমাৰ ইয়াতে ৰাখিছিলোঁ কিন্তু পৰ্যায়ক্ৰমে আমি লাহে লাহে আমাৰ ধুবুৰীৰ মানুহখিনি ধুবুৰীলৈ গুচি গ'ল আমি ইয়াত মানে ধুবুৰীখন আমাৰ জোনেল স্ক্ৰিনিং চেণ্টাৰৰ পৰা আমি আঁতৰখাই নিজৰ পৃথকভাৱে তেওঁলোকে ৰাখিলে ঠিক তেনেকৈ মানে এখন দুখন এখন দুখনকৈ ক্ৰমান্বয়ে জিলাবিলাকে নিজৰ নিজৰ জিলা ভিত্তিক তেওঁলোকে ৰখা হ'ল আৰু এতিয়া বৰ্তমান কোকৰাঝাৰৰ যিটো স্ক্ৰিনিং চেণ্টাৰ আছে তাত খালি কোকৰাঝাৰৰ ব্যক্তিসকলকে আমি ৰাখিছোঁ আৰু কোকৰাঝাৰৰ ব্যক্তিসকল এতিয়া ধৰক তিনি ধৰণে আমাৰ আমাৰ ইয়াত কোৱাৰেণ্টাইনত আছে তেনে ধৰক ট্ৰেইনেদি যিখন যিসকল মানুহ আহিছে বাছেদি যিসকল মানুহ শ্ৰীৰামপুৰ গেটেদি আছে আৰু গুৱাহাটী স্থিত তেওঁলোকে যিসকল আমাক এয়াৰপৰ্টেদি আমাৰ ফ্লাইটত যিখিনি মানুহ আছে তো আমি সেইমতে আমাৰ কিন্তু পৰ্যায়ক্ৰমে কিন্তু প্ৰথমতেই যিটো ভিৰ হৈছিল সেইটো ভিৰটো লাহে লাহে কমিলে আৰু মই আপোনাক যোৱাকালিলৈকে আমাৰ কোৱাৰেণ্টাইন চেণ্টাৰত প্ৰায় এহেজাৰ লোক মজুত আছে মানে যিটো প্ৰথমতে হয়তো এটা সময়ত আমাৰ ইয়াত প্ৰায় 5000 লোক সোমাই আছিল এতিয়া কিন্তু কমি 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 এতিয়া ধৰক 968 বা 1000 লোক ধৰক আমাৰ ইয়াত আছে এইসকল লোকক আমি আমাৰ কোৱাৰেণ্টাইন চেণ্টাৰত আমাৰ গোটেই আমাৰ পৰ্বতজৰা চাব ডিভিজন গোচাইগাঁও চাব ডিভিজন আৰু কোকৰাঝাৰ সদৰ চাব ডিভিজন এই তিনিটা জেগাতে আমাৰ বিভিন্ন কোৱাৰেণ্টাইন চেণ্টাৰ আছে আৰু মূলতে আমাৰ টাই কোৱাৰেণ্টাইন চেণ্টাৰ টাই আমাৰ স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়াৰ যিটো ইয়াত কেন্দ্ৰ আছে কোকৰাঝাৰত তাতে আমি আমাৰ মেইন আমি চেণ্টাৰটো আমি অনুষ্ঠিত কৰিছোঁ তো তাৰ বাহিৰেও আমি বিভিন্ন চি আই টি চেণ্ট্ৰেল ইনষ্টিটিউট অফ টেকনলজি ইঞ্জিনিয়াৰিং কলেজ আৰু বিভিন্ন আমি হাইস্কুল এইবিলাক জেগাত আমি কোৱাৰেণ্টাইন চেণ্টাৰ আমি গঠন কৰিছোঁ আৰু বিশেষকৈ আমাৰ কনষ্টিটুৱেঞ্চি লেভেল কোৱাৰেণ্টাইন মেনেজমেণ্ট কমিটিও আছে অৰ্থাৎ মাননীয় বিধায়কসকলক লৈ পেলাই আমি কনষ্টিটুৱেঞ্চি লেভেল কোৱাৰেণ্টাইন মেনেজমেণ্ট কমিটিও আমি গঠন কৰি দিছোঁ য'ত নেকি আপোনাৰ চাৰ্কুল অফিচাৰ বি ডি অ' সকলো আমাৰ ফিল্ড লেভেল অফিচাৰখিনি জড়িত হৈ থাকে তো সেইকাৰণে আমি এতিয়া কওঁ আমাৰ কোৱাৰেণ্টাইনৰ যিটো প্ৰক্ৰিয়া সেইটো খুব সুন্দৰভাৱে সুচাৰুৰূপে কোৱাৰেণ্টাইন চলি আছে আৰু এই কোৱাৰেণ্টাইনত যিখিনি মানুহ আছে সেইখিনি আমি আমাৰ চেণ্ট্ৰেল ৰেজিষ্ট্ৰেশ্যন এণ্ড স্ক্ৰিনিং চেণ্টাৰ এটা আছে সেই চাইতে আমাৰ চেণ্ট্ৰেল ৰেজিষ্ট্ৰেশ্যন আৰু স্ক্ৰিনিং চেণ্টাৰ আমি নতুনকৈ আমি বহাইছোঁ প্ৰায় ধৰক আজি দুসপ্তাহ হ'ল আমি প্ৰথম মানুহজন ধৰক কোকৰাঝাৰলৈ আহিলেই সেই চেণ্ট্ৰেল ৰেজিষ্ট্ৰেশ্যন আৰু স্ক্ৰিনিং চেণ্টাৰত তেখেতৰ ৰেজিষ্ট্ৰেশ্যন কৰা হয় আৰু তেখেতৰ সোৱাবটো লোৱা হয় টেষ্টটো তাতে লোৱা হয় তাৰমানে যাতে সেই পিছত আৰু তেখেতক টেষ্ট ল'বলগীয়া নহয় তাতে আমাৰ আহিয়ে তেওঁলোকক আমাৰ কোকৰাঝাৰত টেষ্টটো লয় টেষ্টটো আমি বৰপেটা মেডিকেল কলেজ বা গুৱাহাটী মেডিকেল কলেজত আমি পঠিয়াই দিওঁ ৰিজাল্টটোৰ কাৰণে আৰু ৰিজাল্টটো যেতিয়া আহি যায় নেগেটিভ হ'লেতো কোনো কথা নাই নেগেটিভ হ'লে মানুহজনক আমি ততাতৈয়াকৈ আমি নিজৰ ঘৰলৈ পঠিয়াই দিওঁ য'ত নেকি তেখেতক হোম কোৱাৰেণ্টাইনত ৰখা হয় এজন মানুহে মূলতে 14 দিন হোম কোৱাৰেণ্টাইনত থাকিব লাগে ধৰক আমাৰ ইনষ্টিটিউচনেল যিটো কোৱাৰেণ্টাইন ধৰক আমাৰ চাই চেণ্টাৰ বা বিভিন্ন আমাৰ কোৱাৰেণ্টাইন চেণ্টাৰ তেখেতক যদি 4 দিন আমি ৰাখিলোঁ ইতিমধ্যে টেষ্টটো আহি গ'ল টেষ্টৰ ৰিজাল্টটো আহি গ'ল সেইবিলাক তেখেতক যদি ধৰক নেগেটিভ ৰিজাল্টটো হ'ল তেখেতক তেতিয়া আমি বাকী 10 দিন 14 দিন গতিকে 4 দিনটো আমাৰ ইয়াত থাকিলে 10 দিন বাকী হেৰিত থাকিব তেওঁ ঘৰত থাকিব ঘৰত কিন্তু ঘৰত থকাৰ কাৰণে আকৌ চৰকাৰে এটা সুন্দৰ ব্যৱস্থা কৰিছে আমাৰ অসম চৰকাৰে এইটো ক্ষেত্ৰত মানে অত্যন্ত বেছি তাৰমানে মানে প্ৰগ্ৰেছিভ বুলি ক'ব পাৰি বা অত্যন্ত বেছি যত্ন লোৱা দেখা গৈছে যে এই যিসকল মানুহ ঘৰত থাকে হোম কোৱাৰেণ্টাইনত থাকে তেখেতসকলকো কিন্তু এটা ৰিলিফ দিয়া ব্যৱস্থা কৰিছে অৰ্থাৎ এটা ফেমিলিত ধৰক 4 মানুহ আছে তেওঁক 2000 টকাৰ বস্তু কিনি দিয়া
আমি পাই থাকো যে মানুহজন হয়তো এজন মানুহ হোম কোৱাৰেণ্টাইনত আছে, পৰিয়ালৰ কোনোবা এজন মানুহ গৈ বাহিৰত কিবা বজাৰ কৰিব গৈছে, সেইটো যাতে নহয়, হোম কোৱাৰেণ্টাইনটো যাতে ষ্ট্ৰিক্টলি এনফোর্স হয় গোটেই অসমতে এইটো কৰা হৈছে। আৰু আমাৰ কোকৰাঝাৰত আমি সেইমতে হোম কোৱাৰেণ্টাইনত থকা মানুহখিনিকে আমি আমি তেনেকে ৰিলিফ দিছো, ব্যৱস্থা দিছো। আৰু যোৱাকালিলৈকে আপোনাৰ পৰা তিয়াৰ এটা দিওঁ, যোৱাকালিলৈকে আমি প্ৰায় আমাৰ ধৰক 2000 মানুহক আমি তেনেকে আমি হেৰি কৰিছো, আমি মানে এনেকে এই আমি কোকৰাঝাৰ উপায়ুক্তৰ পৰা তথ্য লাভ কৰিলো। আমি যোগ দিৱসৰ বিষয়ে উল্লেখ কৰিছিলো, আমাৰ কালিও কথা পাতিছিলো প্ৰণৱ কুমাৰ নাথে, তেখেতে আমাক যোগ দিৱস সন্দৰ্ভত যোগ বিষয়ত কি কৈছে আমি শুনো আহক। ৰেডিঅ'ৰ সমূহ শ্ৰোতাসকলক মই নমস্কাৰ জনাইছোঁ। কালিও আলোচনা কৰা হৈছিল যে নিগেটিভ থিংকিং আমাৰ ইমিউনিটি লেভেল কমাই দিয়ে। আমি যোগৰ জৰিয়তে আৰু মেডিটেশ্যন কৰাৰ জৰিয়তে আমি ইমিউনিটি লেভেল বঢ়াব পাৰোঁ আৰু যিটো পজিটিভিটি তাৰ এইটো আমি ডেভেলপ কৰিব পাৰোঁ। আমি ঘৰতে বহি মেডিটেশ্যন কৰিব পাৰোঁ, তাৰ কাৰণে আমি প্ৰথমে এটা নিৰিবিলি ঠাই উলিয়াই ল'ম, তাতে আমি কমফৰ্টেবলি বহিম, আসনতো বহিব পাৰোঁ নহ'লে চকীতো বহি কৰিব পাৰোঁ। বহি প্ৰথমে ৰাজহাড়ডাল চিধা কৰি চকুটো বন্ধ কৰি দিম, তাৰপিছত আমি মনটো কেন্দ্ৰীভূত কৰিবলৈ চেষ্টা কৰিম। মনটো কেন্দ্ৰীভূত কৰাটো প্ৰথম খুব টান, প্ৰথম মনটো কেন্দ্ৰীভূত হ'ব নিবিচাৰে, মনটো যাব বিচাৰে, আমি মনটোক প্ৰথম মুকলি কৰি দিম যিমানখিনি যাব পাৰে। তাৰপিছত লাহে লাহে আপুনি মনটো কেন্দ্ৰীভূত হ'ব, প্ৰথম নিজৰ শৰীৰৰ ওপৰত আপুনি মনসংযোগ কৰক, তাৰপিছত আপুনি নিজৰ যিটো শ্বাস প্ৰশ্বাস চলি আছে তাৰ ওপৰত মনসংযোগ কৰক। আমি কেনেকৈ উশাহ লৈ আছোঁ, উশাহ লোৱাৰ পিছত হৃদপিণ্ড হাফ আৱাৰ জৰিয়তে ব্লাড পিউৰিফাই হৈ আকৌ কাৰ্বন ডাইঅক্সাইড হৈ উলিয়াইছে, এইটো যিটো আমাৰ কেমিকেল প্ৰচেছ, সেই বস্তুটো আমি যদি নিজে নিজে অনুধাৱন কৰোঁ, মনে মনে বস্তুটো চিন্তা কৰোঁ, হাঁহৰ নিজৰ যিটো শ্বাস প্ৰশ্বাস সেইটোৰ ওপৰত যদি আমি মনসংযোগ কৰোঁ, সেইটো মেডিটেশ্যনৰ এটা পাৰ্ট, সেনেকুৱা আমি মেডিটেশ্যন প্ৰেক্টিচ কৰিব পাৰিম। তাৰ ওপৰত যদি সৰু সৰু ল'ৰা ছোৱালীকো আমি মেডিটেশ্যন কৰাব পাৰোঁ, সিহঁতক আমি এনেকৈ এটা নিৰিবিলি ঠাইত বহাই আমি ক'ব পাৰোঁ যে ৰাজহাড়ডাল চিধা কৰি বহি, আসনত বহি কিবা এটা ভাল বস্তু চিন্তা কৰিব লাগে, কিবা এটা পুৰণি কিবা স্মৃতি যদি চিন্তা কৰে সেইটো এটা মেডিটেশ্যনৰ এটা পাৰ্ট। আমি এনেকৈ মেডিটেশ্যন বেছিকেলি প্ৰথম আমি আৰম্ভ কৰিব পাৰোঁ, তাৰ জৰিয়তে আমি আমাৰ ভিতৰত পজিটিভিটি এনাৰ্জি, পজিটিভ যিটো নিগেটিভিটিৰ পৰা আঁতৰি যাব কাৰণে সহায় হ'ব। তো ইমানখিনিয়ে, ধন্যবাদ। আমি প্ৰণৱ কুমাৰ নাথলৈ পুনৰ ধন্যবাদ আগবঢ়ালোঁ। আমাৰ আজি সময় শেষ হ'ল, কিন্তু বিদায় লোৱাৰ পূৰ্বে আমি প্ৰেছ ইনফৰ্মেশ্যন ব্যুৰোৰ পৰা তথ্য লাভ কৰিছে, জনাব বিচাৰিছোঁ। ফেচবুকত এটা পোষ্ট দিছিলে যে 18 জুনৰ পৰা পুনৰ লকডাউন আৰম্ভ হ'ব, প্ৰেছ ইনফৰ্মেশ্যন ব্যুৰোৰে এই তথ্য নুই কৰিছে। হয়, আমাৰ আজি সময় শেষ হ'ল, কাইলৈ আমি পুনৰ একে সময়তে উপস্থিত হ'ম, গতিকে তেতিয়ালৈকে ঘৰতে থাকক, সুৰক্ষিত থাকক আৰু শুদ্ধ তথ্যৰ বাবে আকাশবাণী শুনি থাকক। ধন্যবাদ। প্ৰতিৰোধ অনুষ্ঠানটি শুনিলে, আগবঢ়ালে মানস প্ৰতিম শৰ্মা আৰু অৰুণিমা গোস্বামীয়ে, আকাশবাণী গুৱাহাটীৰ FM মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ।